নমস্কাৰ সমূহ সেউজ প্ৰেমী বন্ধু বান্ধৱীকে পুনৰবাৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আৰু মোৰ ভিডিঅ'সমূহত যিসকলে নিয়মীয়াকৈ মোৰ ভিডিঅ'সমূহ চাই আছে, আপোনালোকে প্ৰায়ে মোৰ ভিডিঅ'সমূহত পাতফুলবোৰেই দেখিবলৈ পায়, বা মই নতুনকৈ কি আনিলোঁ সেয়াও মই পাতফুলৰে দিওঁ, যিহেতু পাতফুলবিলাক মোৰ খুবেই প্ৰিয়। কিন্তু আজি যিসকলে ফুল ভাল পায় তেখেতসকলে এই ভিডিঅ'টো ভাল পাব বুলি ভাবিছোঁ, যিহেতু আজি খুবেই ধুনীয়া বাৰমাহী ফুলি থকা এটা প্ৰজাতি হিবিস্কাস, জবা ফুল। জবা ফুলৰ বিভিন্ন প্ৰজাতি আছে আৰু এইখিনি হৈছে লোকেল প্ৰজাতিসমূহ। মাটিত দিলে খুব ধুনীয়াকৈ ওখ হৈ যায় আৰু প্ৰায় সকলোৰে ঘৰতে এই প্ৰজাতিসমূহ থাকেই। এইটো আকৌ লেণ্টাৰ্ণ হিবিস্কাস, এইটোও মাটিতে দিয়া আছে হালধীয়া ৰঙৰ। মোৰ খুবেই প্ৰিয় জবা ফুলৰ যিসমূহ প্ৰজাতি, সেয়েহে মই নতুন নতুন ৰংবিলাক সংগ্ৰহ কৰি বাগিচাত সংযোগ কৰি খুবেই ভাল পাওঁ। আৰু আজিও মই দুটামান ৰং নতুনকৈ সংযোগ কৰিছোঁ, সেইকেইটাও আপোনালোকক দেখুৱাম বুলিয়ে আহিছোঁ। আৰু এইটোৰ ৰংটো চাওকচোন, লেণ্টাৰ্ণ হিবিস্কাসৰ ইমান ধুনীয়া দেখিবলৈ ইয়াৰ ৰংটো, আৰু খুব মৰম লগা। আৰু আচলতে জবা ফুলৰ বিশেষ কোনো প্ৰতিপাল নাই, বাকী ফুলবিলাকৰ, ফুলা ফুলবিলাকৰ যথেষ্টখিনি প্ৰতিপাল লাগে, কিন্তু জবা ফুলক বহুত বেছি প্ৰতিপালৰ প্ৰয়োজন নাথাকে আৰু সেইটো কাৰণেই মোৰ খুবেই ভাল লাগে। আৰু গছবিলাকত এতিয়া কলি আহিছে বহুতখিনি। খালি এটা সমস্যা হয় জবা ফুলত, মই আগেও আপোনালোকক দেখুৱাইছিলোঁ, মোৰ এইখিনি জবাতে মিলিভাগ বগা বগা আঠা আঠা হৈ যায় যে জবা ফুলত, সেই সমস্যাটো হৈছিল। আৰু সেই সমস্যাটো যিসকলৰ জবা ফুলৰ গছ আছে আপোনালোক সকলোৱে প্ৰায়ভাগেই মুখামুখি হৈছে। কিন্তু সেই সমস্যাটোক নিৰাময়ৰ কাৰণে প্ৰথমতে আমি একদম সাধাৰণ ঘৰুৱাভাৱে নিমপাত বইল কৰি সেই পানীখিনি স্প্ৰে কৰিব লাগে। তাৰপাছতে নিম অইল যদি আমি পাৰোঁ তেতিয়াহ'লে নিম অইলো স্প্ৰে কৰিব পাৰোঁ। মই এই গোটেইখিনিয়ে কৰিছোঁ, আপোনালোকক পূৰ্বেও মই ভিডিঅ'ত দেখুৱাইছোঁ। কিন্তু এই সকলোখিনি কৰাৰ পাছতো যেতিয়া মিলিগাবাগৰ সমস্যাটো একেবাৰে সমাপ্ত হৈ নাযায়, তেতিয়াই এটা বস্তু আচলতে পোৱা যায়। সেই বস্তুটো ব্যৱহাৰ কৰি মই খুবেই লাভান্বিত হৈছোঁ আৰু সেয়ে আপোনালোককো আজি সেইটোৰ বিষয়ে ক'ম অকণমান। প্ৰথমতেই জবা ফুলত এনেধৰণৰ কিছুমান পকা পাত আমি এই সময়খিনিত দেখিবলৈ পাওঁ। এই পাতবিলাক আমি পৰাপক্ষত ছিঙি থাকিব লাগে, অকণমান বিচাৰি পাতবিলাক খাইছে, গতিকে এই সকলোবিলাকৰ কাৰণেই বৰষুণৰ দিনত বিশেষকৈ বিচা, পোক, পৰুৱা, তাৰপাছত মিলিবাগ, এনেধৰণৰ বিভিন্ন সমস্যা হয়। আৰু এই সকলোবিলাকৰ কাৰণে মই খুব ভাল ফল পাইছোঁ সেই বস্তুটো ব্যৱহাৰ কৰি। আৰু মোৰ গছবিলাকত দেখিছে অৱস্থা নোহোৱা গছকেইজোপা এতিয়া যথেষ্টখিনি ভাল হ'ল আৰু এতিয়া কলিও আহিছে। কলিটো অহা দেখি খুব ভাল লাগিছে, যিহেতু এই ফুলকেইজোপাৰ ৰং কি আছিলে মই আচলতে পাহৰিয়ে গৈছোঁ, কাৰণ বহুত দিনেই হ'ল ফুলা নাই, ইটোৰ পিছত সিটো সমস্যা হৈ আছিলে। টাটা কোম্পানীৰ ৰগৰ অথবা টাফগড় ওচৰৰ কেমিকেল ষ্ট'ৰতে সহজলভ্য পোৱা যায়, লগতে এমেজনত হয়তো অনলাইনত এভেইলেবল আছে। মই কিন্তু ওচৰৰ কেমিকেল ষ্ট'ৰৰ পৰাই আনিছিলোঁ। খালি সেই বস্তুটো যেতিয়া আমি ব্যৱহাৰ কৰিম তেতিয়া আবেলিৰ সময়ত পৰাপক্ষত ব্যৱহাৰ কৰিব লাগে আৰু হাতত গ্ল'ভছ পিন্ধি ল'ব লাগে, যিটো বৰ কাঢ়া হয়। আৰু মই কিন্তু এবাৰ দিয়াৰ পাছতেই মিলিবাগখিনি একেবাৰেই নোহোৱা হৈ থাকিলে। সেইকাৰণে মই আপোনালোককো কওঁ, যদি আপোনালোকৰ মিলিবাগৰ সমস্যা হৈছে, পোক পৰুৱা বিচা শামুক হৈছে বৰষুণৰ দিনত, তেতিয়াহ'লে আপোনালোকে ৰগৰ অথবা টাফগড় ব্যৱহাৰ কৰিব পাৰে। 2 লিটাৰ পানীত বটলটোতে অহা সাফৰটোৰ আধা কাপ নাইবা একাপ লৈ পেলাই আমি যদি স্প্ৰে কৰোঁ তেতিয়াহ'লে বহুত ভাল পাব আপোনালোকে, এবাৰ মাত্ৰ আপোনালোকে কৰি চাব পাৰে। তাৰ লগতে জবা ফুলবিলাকত এই সময়খিনিত আৰু এটা কাম আমি কৰিব পাৰোঁ, তেতিয়া ফুলবিলাক খুব ধুনীয়া হয়, ঘৰতে পোৱা যায় একেবাৰে সহজ কলৰ বাকলি। মাটিখিনি অকণমান এনেকৈ ভালদৰে খুচৰি কেঁচা কলৰ বাকলিকে সৰু সৰুকৈ, একদম সৰু সৰুকৈ টুকুৰা কৰি দিব লাগে। সৰু সৰুকৈ টুকুৰা যিমানে কৰিব সিমানেই বস্তুটো মাটিৰ লগত মিলি যাবলৈ সুবিধা হয়। কলৰ বাকলি এনেই আমি শাক পাচলিৰ পৰা বনোৱা সাৰৰ লগত দিওঁ কলৰ বাকলি, বা আমি পানীত তিয়াই পেলাইও বায়' এনজাইম কলৰ বাকলিৰ পৰা প্ৰস্তুত কৰি ফুলবিলাকত দিওঁ। কিন্তু এই সময়খিনিত যদি আমি মাটিত এই কামটো কৰোঁ, জবা ফুলৰ মাটিত সৰু সৰুকৈ মিহি মিহিকৈ কাটি কেঁচা কলৰ বাকলি, মানে এনেকৈ কেঁচাভাৱেই যদি আমি টুকুৰা টুকুৰকৈ দি দিওঁ তেতিয়াহ'লে খুব ভাল হয়, ফুলৰ আকাৰটো খুব ধুনীয়া হয়, যিহেতু যথেষ্ট পৰিমাণৰ সাৰ থাকে বাকলিসমূহত। আৰু মাটিখিনি এনেকৈ হয় আকৌ অকণমান ঢাকি পেলাই বাকলিখিনি ঢাকি দিব লাগে।
বাকলিটোৰ পৰিমাণটো যিমানে সৰু কৰিব সিমানে মাটিৰ লগত সহজে মিলি যাবলৈ সুবিধা হয়, সেইকাৰণে পৰাপক্ষত আমি একেবাৰে সৰু সৰু টুকুৰা কৰি দিব লাগে। আৰু এতিয়া এই ফুলখিনি ফুলাৰ অপেক্ষাত বহুতখিনি কলি আহিছে, প্ৰত্যেকজোপাতে এটা দুটা কলি আছেই। আৰু যেতিয়া ফুলিব তেতিয়াতো আপোনালোকক মই নিশ্চয়কৈ দেখুৱামেই, আপোনালোকৰ লগত মই এই সুখবিলাক শ্বেয়াৰ নকৰি কাৰ লগত কৰিম। গতিকে আজি মই নতুনকৈ অনা জবা কেইজোপাও দেখাওঁ। এইটো হৈছে একদম দুপহীয়া ডাবল পেটেলৰ হয়, আপোনাৰ একদম ৰঙাও নহয়, চকলেট ৰঙৰ, খুব ধুনীয়া কলিটোৱে চাওকচোন কিমান মৰম লগা। চাপৰতে ফুলা যিটো প্ৰজাতি, সেই প্ৰজাতিটো মই তিনিটা ৰং এতিয়ালৈকে সংযোগ কৰিছোঁ আৰু বহুতকেইটা ৰং দেখি আছোঁ, লাহে লাহে আনিম। এটা প্লাণ্টত পাৰ পিচ 150 ৰুপিজকৈ পৰিছে আৰু প্লাণ্টটোৰ গ্ৰ'থটো চাই বা প্ৰজাতিটো চাই খুবেই ভাল এটা দামতেই পাইছোঁ, যিহেতু এনেধৰণৰ প্ৰজাতিসমূহ 200 বা 180 ৰুপিজ, 200, 180 এনেকুৱা ধৰণৰ প্ৰাইজতো চেল হৈ থকা মই দেখা পাওঁ। গতিকে 150 ৰুপিজ এইটো খুব ভাল এটা প্ৰাইজতে পাইছোঁ। তাৰ লগতে মই আৰু এটা ৰং আনিলোঁ, চাওক ইমান মৰম লগা এই ৰংটো। আচলতে মই আনিছোঁ এইটো আনিছোঁ, এইটো হৈছে হালধীয়াত অকণমান ভিতৰটো ৰঙা, কিন্তু ইয়াৰ গোটেই ফুলপাহতে ৰঙা আৰু হালধীয়াৰ মিশ্ৰণটো, হালধীয়া বুলিও ক'ব নোৱাৰি, ইমান ধুনীয়া মৰম লগা ৰং। আৰু ফুলপাহো যথেষ্ট ডাঙৰকৈ ফুলিছে, মই খালি এই দুটা ৰিপৰ্ট কৰা নাই, ৰঙা যিটো ডাবল পেটেলৰ সেইটো আৰু এইটো ৰিপৰ্ট কৰা নাই, হালধীয়াটো মই ৰিপৰ্ট কৰিলোঁ। আচলতে মই জবাবিলাক মাটিৰ টাবত দিওঁ, মাটিত যদি ৰুব পাৰোঁ তেতিয়াতো খুবেই ভাল, জোপোহা হৈ একদম চাপৰতে যেতিয়া ফুলি থাকিব গোটেই ফুলজোপা কিমান যে ভাল লাগিব। কিন্তু দুখৰ কথা, মোৰ মাটিত ফুল ৰুব পৰা ব্যৱস্থাটো নাই, সেইকাৰণে মই টাবত দিওঁ। আৰু এইজোপাটো কলি আহিছে, এইজোপা মই নতুনকৈ আনোতে দেখুৱাইছিলোঁ, এইটোৰো ৰংটো অকণমান মানে বেলেগ ধৰণৰ, সেইটোও ফুলিলে মই আপোনালোকক দেখুৱাম। গতিকে নতুনকৈ অনা জবা কেইজোপাৰ লগতে বৰষুণৰ দিনত মানে এই সময়খিনিত জবাত কেনেধৰণৰ কিছুমান প্ৰতিপালন বা সাৱধানতা আমি অৱলম্বন কৰিব লাগে সেই বিষয়ে মই আজি আপোনালোকক অকণমান দেখুৱালোঁ। আশা কৰোঁ আপোনালোকে ভাল পালে। আকৌ আহিম নতুন এটা সেউজীয়াৰ ভিডিঅ'লৈ, আজিলৈ আহিছোঁ, ধন্যবাদ।